অসম বিধানসভাৰ এই নিৰ্বাচনত অসমত প্ৰথমবাৰৰ বাবে কিছু সুবিধা আগবঢ়াইছে। তাৰ ভিতৰত এবিধ সুবিধা হ'ল যে পোষ্টেল ভেলটত ভোট কোনে কোনে দিব পাৰিব তাৰ সম্প্ৰসাৰণ, কোনে কোনে ভোট দিব পাৰিব। আগতে কেৱল মাত্ৰ চৰকাৰী কৰ্মচাৰী যি বাহিৰত নিৰ্বাচনৰ দায়িত্বত আছে তেওঁলোকে পোষ্টেল ভেলট দিব পাৰিছিলে, কিন্তু এতিয়া পোষ্টেল ভেলট কোনে ভোট দিব পাৰিব তাৰ বিশেষ ব্যৱস্থা কৰা হৈছে। যদি আপুনি সেই শ্ৰেণীত পৰে আপোনাৰ বাবে এটি দৰকাৰী খবৰ। 80 বছৰৰ ঊৰ্ধৰ অসমৰ যিকোনো ব্যক্তিয়ে যদি পোষ্টেল বেলট ডাক বেলটৰ জৰিয়তে নিজৰ ভোট দিব পাৰে তেনেহ'লে তেওঁ ভোট প্ৰদান কৰিব পাৰিব। এই সুবিধা প্ৰদান কৰিছে নিৰ্বাচন আয়োগে। দিব্যাংগ ব্যক্তি যিসকলৰ শাৰীৰিক অক্ষমতা আছে, দিব্যাংগ ব্যক্তি, তেওঁলোকে ইচ্ছা কৰিলে এইবাৰ পোষ্টেল বেলটৰ জৰিয়তে ভোট দিব পাৰিব। আনহাতে কোভিড-19 সন্দেহযুক্তভাৱে কোভিড-19 আক্ৰান্ত বুলি যাক স্বীকৃতি কৰা হৈছে বা তেওঁলোকক কণ্টেইন কৰা হৈছে, তেওঁলোকক কণ্টেইনমেণ্ট জ'নত ৰখা হৈছে, তেনেধৰণৰ ব্যক্তিয়ে বা তেওঁ চিকিৎসা হৈ আছে তেনে ব্যক্তিয়ে ডাক বেলত যোগে ভোট দিব পাৰিব। কিন্তু তাৰ বাবে গুৰুত্বপূৰ্ণ কথা, 6 মাৰ্চ তাৰিখটো মনত ৰাখিব। আজিৰ পৰা বেছি দিন নাই, আজি 1 মাৰ্চ তাৰিখ, মাজত 5টা দিন আছে। 6 মাৰ্চ তাৰিখ আপুনি আবেদন পত্ৰ দাখিল কৰাৰ শেষ সীমা, আৰু আবেদন কৰিব লাগিব 12D পত্ৰ পূৰণ কৰি। এই পত্ৰ ক'ত পাব? আপোনাৰ যিজন BLO আছে, আপোনাৰ যিজন RO আছে, আপুনি এই দুজনৰ ওচৰত পাব। আপোনাৰ BLO আৰু RO NRC প্ৰক্ৰিয়াটোত আপোনালোক তেওঁলোকৰ সৈতে চিনাকি হৈছে, গতিকে তেওঁলোকৰ ওচৰত আপুনি পত্ৰ পাব। পত্ৰ আপুনি পূৰণ কৰিব লাগিব, আৰু কেৱল পত্ৰ পূৰণ কৰিলে নহ'ব, তাৰ সৈতে আপুনি আপোনাৰ দৰকাৰী চাৰ্টিফিকেট অৰ্থাৎ প্ৰমাণ পত্ৰ জমা দিব লাগিব। আপুনি যে 80 বছৰ ঊৰ্ধৰ হয়, আপুনি যে দিব্যাংগ হয়, বা আপুনি যে কোভিড আক্ৰান্ত বা কোভিড সন্দেহ কৰা আপুনি হয়, তাৰ বাবে আপুনি প্ৰমাণপত্ৰ জমা দিব লাগিব। এই প্ৰমাণপত্ৰ সংগ্ৰহ কৰিব লাগিব, আৰু তাৰপাছত আপোনাৰ ঘৰলৈ ডাকযোগে বেলট কাকত আহিব। সেই বেলট আপুনি ঘৰতে থাকি ভোট দিব, তাৰপাছত আকৌ আপুনি সেয়া ডাকযোগে প্ৰেৰণ কৰিব পাৰিব। আপুনি সেই বেলট আগতীয়াকৈ প্ৰেৰণ কৰিব পাৰিব, বা সময়ত নিৰ্ধাৰিত যিটো আপোনাক তাৰিখ দিয়ে সেই সময়ৰ ভিতৰত আপুনি প্ৰেৰণ কৰিব পাৰিব। গতিকে আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কথা, যিসকল লোকে পোষ্টেল বেলট পাবৰ বাবে যোগ্য হয় তেওঁলোক 3টা শ্ৰেণীত পৰিব। যদি বয়স 80 বছৰৰ ঊৰ্ধৰ, যদি দিব্যাংগ, যদি তেওঁলোক কোভিড সাসপেক্টেড, কোভিড আক্ৰান্ত বা কোভিড আক্ৰান্ত বুলি তেওঁলোকক বিশেষভাৱে চিকিৎসালয় বা তেওঁলোকক বিশেষ তেওঁলোকক কণ্টেইনমেণ্ট জ'নত ৰখা হৈছে, তেনেহ'লে তেওঁলোকে ভোট দিব পাৰিব। নিৰ্বাচন আয়োগে বিশেষ ব্যৱস্থা কৰিছে। আপুনি সবিশেষ জানিবৰ কাৰণে ফোন কৰি ল'ব পাৰে, এই মুহূৰ্ততে আপুনি ফোন কৰি ল'ব পাৰিব বা যিকোনো সময়ত ফোন কৰিব পাৰিব 1950 টোল ফ্ৰী হেল্পলাইন। এইটো এটা টোল ফ্ৰী, অৰ্থাৎ আপোনাৰ কোনো মাচুল কটা নাযায়, আপুনি মোবাইলৰ পৰা ফোন কৰিলে বা লেণ্ডলাইনৰ পৰা ফোন কৰিলে টোল ফ্ৰী যি নাম্বাৰ আছে হেল্পলাইন 1950, তাত আপুনি ফোন কৰিব পাৰিব। ফোন কৰি আপুনি সবিশেষ জানিব পাৰিব। 3 শ্ৰেণীৰ লোকৰ বাবে পোষ্টেল বেলট ব্যৱস্থা কৰা হৈছে, আৰু এই কথাটো তেওঁলোকে অভিহিত কৰিছে, ফৰ দ্য ফাৰ্ষ্ট টাইম পোষ্টেল বেলট ইজ এভেইলেবল টু, প্ৰথমবাৰৰ বাবে পোষ্টেল বেলট উপলব্ধ কৰোৱা হৈছে সেইসকল লোকৰ বাবে, ছিনিয়ৰ চিটিজেনছ হু আৰ এবভ 80 ইয়াৰ্ছ অফ এজ, যিসকল 80 বছৰ ঊৰ্ধৰ তেওঁলোকৰ বাবে কৰা হৈছে। ডিফাৰেণ্টলি এবল পাৰ্চনছ আৰু পাৰ্চনছ চাফাৰিং ফ্ৰম কোভিড-19, আৰু দুটা কথা আছে ইয়াত, চাফাৰিং ৱৰ্ডটো তাত ব্যৱহাৰ কৰা হৈছে কোভিড-19 আক্ৰান্ত, কিন্তু নিৰ্বাচন আয়োগৰ মই আন এটা আপডেটত দেখিছোঁ তেওঁলোকে কোভিড-19 সাসপেক্টেড বুলিও শব্দটো ব্যৱহাৰ কৰিছে। এই দুটা আচলতে অধিক ব্যাখ্যাৰ প্ৰয়োজন হ'ব। নিৰ্বাচন আয়োগে আচলতে এটাত চাফাৰিং আৰু এটাত সাসপেক্টেড বুলি যি কৈছে, এই দুটাৰ ভিতৰত আচলতে তেওঁলোকে কোনটো বুজাইছে, কোভিড আক্ৰান্ত বুলি প্ৰমাণ পত্ৰ ল'বই লাগিব নে কোভিড আক্ৰান্ত বুলি তেওঁলোকক হস্পিটেলত ভৰ্তি কৰিলেও হ'ব, আৰু ইয়াৰ চাৰ্টিফিকেট ল'ব লাগিব, আৰু সেই চাৰ্টিফিকেট প্ৰমাণ পত্ৰসহ আপোনাৰ সংশ্লিষ্ট BLO বা RO-ৰ ওচৰত দাখিল কৰিব লাগিব প্ৰমাণ পত্ৰৰ সৈতে। তাৰপাছত আপুনি যদি যোগ্য হয় আপুনি পোষ্টেল বেলট পাব, আৰু ঘৰৰ পৰাই আপুনি ভোটদান দিব পাৰিব। আগতীয়াকৈ এই ভোট দি আপুনি পোষ্টেল বেলট পঠাই দিব পাৰিব, আৰু সকলো EVMৰ গণনাৰ সৈতে আপোনাৰ পোষ্টেল বেলটো গণনা কৰা হ'ব, আৰু সেই অনুসৰি ফলাফল হ'ব। গণতান্ত্ৰিক অধিকাৰ ভোট দিয়াত, গতিকে বয়সৰ বাবে, শাৰীৰিক অসুবিধাৰ বাবে অথবা কোভিড-19ৰ বাবে আপুনি ভোটাধিকাৰৰ পৰা বঞ্চিত নহয়, এই কথাটো নিৰ্বাচন আয়োগে নিশ্চিত কৰিছে। প্ৰথমবাৰৰ বাবে তেওঁলোকে এই পোষ্টেল বেলট 3টা শ্ৰেণীৰ লোকৰ বাবে উপলব্ধ কৰোৱাইছে। এই 3টা শ্ৰেণীৰ লোকে পোষ্টেল বেলটৰ জৰিয়তে ভোট দিব। আপুনি আপোনাৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে সাজু হওক। এই গণতান্ত্ৰিক প্ৰক্ৰিয়া, বৃহৎ গণতান্ত্ৰিক উৎসৱ ভোট গ্ৰহণ নিৰ্বাচন, ৰাজ্যৰ বাবে আটাইতকৈ ডাঙৰ এই প্ৰক্ৰিয়া, ৰাজ্যৰ নিৰ্বাচন প্ৰক্ৰিয়া, আৰু এই নিৰ্বাচন প্ৰক্ৰিয়াত আপুনি যদি অসুবিধাত ভুগিছে 80 বছৰ ঊৰ্ধত, দিব্যাংগ, অথবা আপোনাৰ কোভিড-19 আক্ৰান্ত হৈ আছে, তেনেহ'লে আপুনি চিন্তা কৰিব নালাগে, আপুনি আবেদন কৰক। আবেদন দাখিল কৰিলে আপুনি ডাক বেলট পাব, ডাক বেলটত আপুনি ভোট দিয়ক, ডাক বেলট আপুনি প্ৰেৰণ কৰক। আপোনাৰ ভোট সকলো ভোটৰ সৈতে সেইদিনাই প্ৰথমতেই গণন কৰা হ'ব। সাধাৰণতে ভোট গণনাৰ দিনা পুৱাই প্ৰথমতেই ডাক বেলট গণনা কৰা হয়। ডাক বেলটৰ গণনাৰ শেষত বাকী বেলট যদি বেলটৰে হয় বা EVMৰে হয় সেই গণনা আৰম্ভ কৰা হয়। গতিকে ভোট দিব পাৰিব, সাজু হওক,
নির্বাচন আহি আছে, সকলে ভোটাধিকার সাব্যস্তর কারণে সাজু হোক। আর কেবল মাত্র শারীরিক অসুবিধার বাবে দিব্যাঙ্গ সকলে বা কেবল কোভিড আক্রান্ত হয়ে থাকার বাবে যখন ওলাই আহিব নোৱাৰিব বা 80 বছর ঊর্ধ্ব লোক সকলে ভোটাধিকারের বঞ্চিত নহয় এই ব্যবস্থা করেছে নির্বাচন আয়োগে।